নমস্কাৰ, বিকেজ ব্লগৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু প্ৰথমতে ভিডিঅ'টো আৰম্ভণিতে প্ৰথমতেই বিকেজ ব্লগৰ যিমানখিনি দৰ্শক আছে সকলো দৰ্শকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু আমাৰ চেনেলত আপোনালোকৰ সকলোৰে মৰমৰ চেনেলটোত 10,000 ছাবস্ক্রাইবাৰ ইতিমধ্যে অতিক্ৰম কৰি গৈছে। গতিকে সকলোকে আমাৰ চেনেলৰ তৰফৰ পৰা পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰথমতেই। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব বাঁহৰ এটা গঁৰাল, যিটো গঁৰালত আপোনালোকৰ কিমান খৰচ হয় আৰু লগতে ইয়াৰ ফ্লোৰ চাইজ কি হয় আৰু এই গঁৰালটো আপোনালোকে কেনেকুৱা ধৰণে নিৰ্মাণ কৰিব, সেই বিষয়টো লৈ আজিৰ ভিডিঅ'টো আমি অকণমান আপোনালোকৰ লগত আলোচনা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে ধুনীয়াকৈ চাই গৈ থাকক। আৰু প্ৰথমতে কৈ থওঁ, যিসকল ছাবস্ক্রাইবাৰ এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰিলে তেখেতলোকে এটা এটা লাইক কৰিব, আৰু যিসকল ছাবস্ক্রাইবাৰ নতুনকৈ ভিউৱাৰ্ছ আহিছে সেই ভিউৱাৰ্ছসকলে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। আমাৰ চেনেলত এনেকুৱা ধৰণৰ ভিডিঅ' আহি থাকে, গতিকে আপোনালোকে প্ৰত্যেকটো ভিডিঅ' চাবৰ বাবে ন'টিফিকেশ্যন বেলটো অন কৰি ল'ব। বলক তেতিয়া আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি এই গঁৰালটো দেখুওৱা আপোনালোকক এটা বিশেষ কাৰণ আছে। কাৰণটো হৈছে কি, বৰ্তমান সময়ত মই যিমানখিনি ফাৰ্মত ঘূৰিছোঁ আৰু প্ৰত্যেকৰ ঘৰতে এনেকুৱা এটা নহয় এটা গঁৰাল দেখিবলৈ পোৱা যায়। মানে বাঁহৰ, ভালকৈ ক'বলৈ গ'লে বাঁহৰ গঁৰাল এটা প্ৰত্যেকজন গাহৰি পালকে এনেকুৱা ধৰণে নিৰ্মাণ কৰি উলিয়াইছে। আৰু এই গঁৰালটোত কিমাননো টকা খৰচ হয়, প্ৰথম যিহেতু যিসকলে গাহৰি পালন আৰম্ভ কৰিব খোজে এনেকুৱা ধৰণৰ গঁৰাল বনালে কি সুবিধা হয়, সেই বিষয়ে আজি ভিডিঅ'টো আপোনালোকে অকণমান গম পাব। গতিকে আপোনালোকে চাই থাকক। প্ৰথম কথা হ'ল, এনেকুৱা গঁৰাল বনালেও আপোনালোকে বিজ্ঞানসন্মতভাৱে গাহৰি পালন কৰিব পাৰে, ইয়াৰ কোনো কথা নাই। আপোনালোকে অকণমান যদি আপোনালোকে আজি আগতে দেখা যায় যে গাঁৱে ভূঞে বিভিন্ন ধৰণে গাহৰি পালন কৰি আহিছিলে প্ৰত্যেকজন যিসকল গাহৰি পালক আছিলে, আচলতে তেখেতলোকে গাঁৱে ভূঞে বিভিন্ন ধৰণে গাহৰি পালন কৰি আহিছে। আৰু এতিয়া লাহে লাহে যেতিয়া উন্নত জাতৰ গাহৰিবিলাক আনিবলৈ ল'লে তেতিয়া এনেকুৱা ধৰণৰ গঁৰাল বনাই গাহৰি পালন আৰম্ভ কৰিছে, আৰু এই ক্ষেত্ৰত বহুতো গাহৰি পালক সফলো হৈছে। কাৰণ এনেকুৱা ধৰণৰ গঁৰাল এটাতো আপোনালোকে ধুনীয়াকৈ 10-15টা গাহৰি পুহি প্ৰথম গাহৰি ফাৰ্মখন আপোনালোকে যিহেতু আৰম্ভ কৰিব পাৰে। আৰু এই গঁৰালটো যিটো গঁৰাল মই বৰ্তমান দেখুৱাই আছোঁ, এই গঁৰালটো 60,000 টকাত প্ৰায় কমপ্লিট হৈ গৈছে। গতিকে আপোনালোকে এনেকুৱা ধৰণৰ এটা গঁৰাল বনাই ধুনীয়াকৈ গাহৰি পালন আৰম্ভ কৰি দিব পাৰে, যিসকলে ভাবি আছে যে অলপমান কম টকাত এটা গঁৰাল বনাই কেনেকৈ গাহৰি পালন আৰম্ভ কৰোঁ। এতিয়া প্ৰথম কথা হ'ল কি, আপোনালোকে চাব লাগিব, প্ৰথমতে গাহৰি গঁৰালটো বনালেতো নহ'ব। গাহৰি গঁৰালটো বনাবলৈ যাওঁতে আপোনালোকে কিছুমান ক্ষেত্ৰত মন দিব লাগিব, যিটো আপোনাৰ ফ্ল'ৰ স্পেচ ৰিকুৱায়াৰমেণ্ট আছে, যিটো আপোনাৰ বিজ্ঞানসন্মতভাৱে অকণমান যদি চাবলৈ যোৱা যায় তেতিয়া আপোনালোকৰ প্ৰথম কথাটো আহিব ফ্ল'ৰ স্পেচ যিটো ৰিকুৱায়াৰমেণ্ট হয়, সেই ৰিকুৱায়াৰমেণ্টটো আপোনালোকে কেনেকুৱা চাইজত গাহৰি পুহিব, কেনেকুৱা এটা কিমান গাহৰি পুহিব, কি জাতৰ কেনেকুৱা ধৰণৰ গাহৰি পুহিব, আপোনালোকে ফেটেনিং ফাৰ্ম কৰিব নাই গিল্টৰ বাবে বা বোৰৰ কাৰণে ৰুমবিলাক কেনেকুৱা হ'ব লাগিব। গতিকে এই ভিডিঅ'টোত আপোনালোকক প্ৰথমতে কৈ দিওঁ, য'ত আপোনালোকক স্কুৱাৰ মিটাৰ ছিষ্টেমত মই গঁৰালৰ চাইজ, ৰুমবিলাকৰ চাইজটো অকণমান কৰি দিবলৈ চেষ্টা কৰিছোঁ। বোৰৰ কাৰণে আপোনালোকে যদি বোৰ ৰাখিম বুলি ভাবে তেতিয়া আপোনালোকে গঁৰালটো ৰাখিব লাগিব স্কুৱাৰ মিটাৰ চাইজত, 6 to 7.5 স্কুৱাৰ মিটাৰত আপোনালোকে বোৰ ৰাখিব পাৰে। তাৰপিছত যদি আপোনালোকে ফেটেনিং বা উইনাৰৰ কাৰণে হয়, ফেটেনিং পিক বা উইনাৰৰ কাৰণে আপোনালোকক ৰুম বনায় তেতিয়া আপোনালোকে 0.9 স্কুৱাৰ মিটাৰৰ পৰা ধৰি আপোনালোকে 1.4 স্কুৱাৰ মিটাৰ ৰুমৰ চাইজটো কৰিব পাৰে। তাৰপিছত আপোনালোকে যদি ড্ৰাই শ্ব' বা গিল্ডৰ কাৰণে হয় তেতিয়া আপোনালোকে 1.8 স্কুৱাৰ মিটাৰৰ পৰা 2.7 স্কুৱাৰ মিটাৰলৈকে আপোনালোকে এনেকুৱা চাইজত গঁৰালৰ ৰুমবিলাক আপোনালোকে বনাই ল'ব পাৰে। মই এখন আপোনালোকক ফটো দি দিম, যিটো আপোনালোকৰ বিজ্ঞানসন্মতভাৱে ৰুমবিলাক যদি হ'বলৈ কৰিবলৈ যোৱা যায় এনেকুৱা ধৰণেই বনাব লাগিব। আৰু আপোনালোকে 2 cm, লগতে আৰু এটা কথা কৈ থৈছোঁ, 2 cm আপোনালোকে শ্লোপ কৰিব লাগিব তাত, শিল আৰু বালিৰ যিটো ঢালাই হয়, শিল বালিৰ যিটো ঢালাই দিব আপোনালোকে চিমেণ্ট কংক্ৰিটৰ সৈতে, সেইটো আপোনালোকে 2 cm শ্লোপ কৰিব পাৰে। তেতিয়া আপোনালোকৰ এটা বিজ্ঞানসন্মত ৰুম আপোনালোকে এনেকুৱা বাঁহৰে এনেকুৱা ধৰণে নিৰ্মাণ কৰি ল'ব পাৰে। আৰু আজিৰ ভিডিঅ'টো আপোনালোক যিহেতু যথেষ্টখিনি ভিউৱাৰ্ছে কমেণ্ট কৰি আছিলে, সেইবাবে মই আজি ৰুমৰ চাইজটো লৈ পেলাই আপোনালোকক মই অকণমান বুজাই দিবলৈ চেষ্টা কৰিছোঁ।
আৰু বাঁহৰ দিলেও কোনো কথা নাই, আপোনালোকে 10-12টা গাহৰি এনেকৈ ধুনীয়াকৈ পালন কৰিব পাৰে, ইয়াত কোনো অসুবিধা নহয়। আৰু বাঁহৰ গঁৰালো ইয়াৰ এইটো গঁৰালৰ লাইফটো বহুত বেছি, যিহেতু বাঁহবিলাক গোটা বাঁহ দিয়া হৈছে, আৰু ইয়াত আপোনালোকে দৰ্জাবিলাকো গোটা বাঁহৰে চিষ্টেম কৰি বনাই দিব পাৰে, ওপৰৰ পৰা বাঁহবিলাক সময় সময় বনাই দিব পাৰে। তো আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে অকণমান জনাবচোন, আপোনালোকে কমেণ্ট কৰিব, আৰু যিসকলে ছাবস্ক্রাইব কৰা নাই পুনৰ কৈছোঁ কৰি ল'ব, আৰু লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। ধন্যবাদ।